তো ধুনীয়াই লাগছে মিৰৰত চাব পাৰি আছোঁ মজা লাগি আছে কি যে ভাবে পকেটত নাই 2 টকা কিন্তু লেভেল দিয়ে এনেকুৱা যে মই কোটিপতিৰ ল'ৰা দাদা হঠাৎ কৰি কিয় গাড়ী সন্মুখত আহি আছে বুজিয়ে নাপায় হোৱাটছআপ গাইজ আশা কৰোঁ আপোনালোকে ভালে আছে আৰু এখন নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আজি মানে ডাইৰেক্টলি মটৰ ব্লগিং ছেটআপত লগ পাই আছোঁ আজিৰ ভিডিঅ'টো বনোৱাৰ এইটোৱে কাৰণ মানে ঘৰত বহি আছিলোঁ বেয়া লাগি আছিলে সেইকাৰণে বাইকটো লৈ ওলাই আহিলোঁ আমি ল'ৰা মানুহ এনেকুৱাই ঘৰত বহি থাকিব নোৱাৰোঁ এনি টাইম সেইকাৰণে ৰকেটটো লৈ ওলাই আহিলোঁ আৰু নাজানো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ ইয়াতে আজিৰ ভিডিঅ'টো মানে এডিট কৰি আপলোড কৰিব পাৰিম নে নোৱাৰিম এইটোৱে নাজানো কেৱল জানো যে যিমান দিন জীয়াই থাকিম এনজয় কৰি জীয়াই থাকিম কাৰণ মানুহৰ জীৱনৰ কথা ক'ব নোৱাৰি এতিয়া আপোনালোকৰ ওচৰত চাগে ভিডিঅ' বনাই আছোঁ কিজানি এইটো ভিডিঅ' আপলোড নহ'বও পাৰে মৰি যাব পাৰোঁ এক্সিডেণ্ট হয় সেয়া যিমান দিনলৈকে জীয়াই থাকিম তিমান দিনলৈকে মানে জীৱনৰ প্ৰতিটো মুহূৰ্তকে এনজয় কৰি জীয়াই থাকিম আৰু আপোনালোকেও এনকাই কৰাত ট্ৰাই কৰিব ফাৰ্ষ্টত যাম মই অভয়াপুৰীৰ পৰা আৰু এটা ৰাইড আছে সেইটো চলন্তপাৰালৈ যাম বুলি ভাবি আছোঁ আৰু আজি ৰাইডত মই অকলে গাড়ী ড্ৰাইভ কৰি আছোঁ গাড়ী নহয়তো মানে আমাৰ ৰকেটখন ড্ৰাইভ কৰি আছোঁ মানে মোৰ বাইকখনৰ নাম দিছোঁ ৰকেট যিসকলে গম নাপায় নেক্সট মানে গম পাই যাব আজিৰ ভিডিঅ'টোত আৰু আজি প্ৰায় 20 পৰা 30 কিলোমিটাৰ ৰাইড কৰিম মানে ইভিনিং টাইম না সূৰজ ডুবি গৈছে আৰু বৰষুণ দিছিল বৰষুণৰ মানে কেইদিনৰ পৰা নন ষ্টপ বৰষুণ দি আছিল আজি বতৰটো ইমান আজিও বৰষুণে দিছিল অলপ আগতে মানে ৰৈছে সেইকাৰণে মানে ঘৰত থাকি থাকি ব'ৰ হৈ গৈছিলোঁ সেইকাৰণে বাইকটো লৈ ওলাই আহিলোঁ ক'ত যাম সেইটো ডিচাইড কৰা নাই হাইৰডত যেতিয়াই মই মানে ৰকেটটো লৈ ওলাই আহোঁ তেতিয়াই মানে ইমান বেটাৰী ৰিক্সা বা ইমান পিলপিলি হৈছে না ঘৰে ঘৰে পিলপিলি মানে বৰ্তমান টেম্পু নাইকিয়া হৈ গৈ আছে আৰু 1-1.5 বছৰ পিছত মানে টেম্পুবোৰ নাইকিয়া হয় নেকি মানে য'তে গৈ আছোঁ ততে মানে বেটাৰী ৰিক্সা বা পিলপিলিয়ে দেখা পাই আছোঁ আজি মই পালচাৰ 125 NSখন লৈ আহিছোঁ কাৰণ আগৰ 2টা ভিডিঅ' বা 3টা ভিডিঅ' চাইছে যে আপোনালোকে ইটোত হিৰো স্প্লেণ্ডাৰ দি ভিডিঅ' কৰিছিলোঁ আজি মানে ভাবিলোঁ আৰু ঘৰত যদি বহি থাকেতো এনেই বেটাৰী ডাউন হৈ যাব বাইকটোৰ সেইকাৰণে আজি পালচাৰ NS 125টো চলাই আছোঁ ভালেই লাগি আছে মানে ইয়াৰ শ্বৰ্ট পিকআপ গাড়ী হয় না শ্বৰ্ট পিকআপৰ মানে বাইকটো হয় মানে চলাই কিনে বহুত মজা লাগে কথা কওঁতে আমি ধৰ্মপুৰ কেতিয়া আহি পালোঁ গমেই নাপালোঁ আমাৰ ঘৰৰ পৰা ধৰ্মপুৰ আহোঁতে প্ৰায় 2 মিনিট লাগিলে যদি বেটাৰী গাড়ী বা পিলপিলি টাইল হয় তেতিয়াহ'লে মিনিমাম ধৰি লওক 10 পৰা 15 মিনিট লাগিলে হয় কিন্তু এইটো বাইক হয় বা শ্বৰ্ট পিকআপৰ গাড়ী হয় সেইকাৰণে 2 পৰা 3 মিনিটতে আমি ধৰ্মপুৰ আহি পাবলৈ সক্ষম হৈছোঁ লগতে গাইজ আৰু এটা কথা মানে মই আৰু এটা চেনেল ক্ৰিয়েট কৰিছোঁ ASHISDAS75 বুলি সিটোতে মানে ৰাইডিং ভিডিঅ' বনাম মানে এইটো বলাই লাভ ট্ৰেভেলিং বুলি যিটো চেনেলত বৰ্তমান সময়ত আপোনালোকে ভিডিঅ'টো চাই আছে ইয়াতে মানে 2 বছৰ কমপ্লিটে হৈছে এইটো চেনেল ক্ৰিয়েট কৰা কিন্তু ইমান ৰেছপন্স পোৱা নাই ইউটিউবৰ পৰা আৰু মই মানে কনচিষ্টেণ্টলি ভিডিঅ' বনোৱা নাই সেইকাৰণে মানে চেনেলটো চাগে ডাউন হৈ গৈছে সেইকাৰণে নিউ চেনেল এটা ক্ৰিয়েট কৰি আছোঁ নাজানো যে আপোনালোকৰ মৰম প্ৰীতি ভাল পোৱা কেনে পাম আশা কৰোঁ যদি আপোনালোকে মৰম প্ৰীতি ভাল পোৱা বেছিকৈ দিয়ে তেনেহ'লে বহু দূৰলৈকে যাবলৈ পাৰিম আৰু এটা কথা কৈছোঁ আপোনালোকক গাইজ মানে আপোনালোকে য'তে বৰ্তমান সময়ত বাইক লৈ ৰাইড কৰে বা য'তে ফুৰিব যায় হয় তেতিয়াহ'লে আপোনালোকে হেলমেটটো লৈ ল'ব কাৰণ বৰ্তমান সময়ত পুলিচ চেকিংটো বাঢ়ি গৈছে আৰু বৰ্তমান লাইচেন্সখনৰ দৰকাৰে নহয় মানে পুলিচখনে চাই যে বাইকাৰজনত হেলমেট আছে নাই হেলমেটে আছে মানে লাইচেন্স আছে সেয়ে কৈছোঁ আপোনালোকক ৰিকুৱেষ্ট কৰি কৈছোঁ হেলমেটটো লৈ ল'ব কাৰণ হেলমেটটো ল'লে ছেফটি হয় কিবা কি এক্সিডেণ্ট হ'লেও প্ৰথমে ফাৰ্ষ্টত মানে মূৰটো যদি বচাব পাৰে তেনেহ'লে মানে পাও ভৰি ভাঙি গ'লেও কিন্তু ঠিক হৈ যায় কিন্তু যদি মূৰত একবাৰ আঘাত পায় তেতিয়াহ'লে কিন্তু মানে খুবেই কম যে আপোনালোকে মানে জীয়াই থাকিব পাৰে সেইকাৰণে হেলমেটটো লৈ ল'ব
100 মিটাৰ ওচৰে পাঁজৰে মানে স্পীড ব্ৰেকাৰটো লগাইছে, কাৰণ ইয়াতে কেইদিন আগতে এক্সিডেণ্ট হৈছিল, বহুত ডাঙৰ এটা মানুহৰ মৃত্যু হৈছিল, সেইকাৰণে স্পীড ব্ৰেকাৰটো দিছে 100 মিটাৰ দূৰে দূৰে। এইটো ভালেই কৰিছে, মানে যিমান স্পীডে হওক আপোনালোকে ইয়াতে মানে গাড়ীখন শ্ল' কৰাবই লাগিব, কাৰণ স্পীড ব্ৰেকাৰ আছে যিহেতু, স্পীড ব্ৰেকাৰৰ ওপৰতে মানে স্পীড যাব নোৱাৰি। আৰু হেৰি আমি বাওঁফালে মেলা আৰম্ভ হৈছে, বাণিজ্য মেলা। আশা কৰিম মানে কালি বা পৰহি আহিব পাৰোঁ, কিন্তু এইটো বাণিজ্য মেলা ৰাতি 9টা বাজিলে বন্ধ কৰি দিয়ে, কিয় বা এইটো নাজানো। মেলা মানে ৰাতি 1-2 বজালৈ থাকিবই লাগে, কিন্তু ইয়াতে কিয় বা কৰিছে ৰাতি 9টা বাজিলে বন্ধ কৰি দিয়ে। ইমান দেৰিলৈকে যদি ভিডিঅ'টো চাইছে, ভিডিঅ'টোত এটা লাইক কৰি দিব। ছাবস্ক্ৰাইবটো কৰিব নালাগে, কাৰণ ছাবস্ক্ৰাইব নকৰে আপোনালোকে, লাইকটো কেৱল কৰিব কৈছোঁ, লাইক আৰু এটা কমেণ্ট। আৰু এই সন্মুখতে ট্ৰাক আহি মানে আমাক আগতো যাব দিয়া নাই, পিছতো যাব নোৱাৰোঁ। ইয়াতকৈ পাপাকি পৰিয়ে ভাল। কিমান যে দেৰি লাগবনো ইয়াৰ পিছৰ পৰা আগত যাবলৈ হ'লে। আৰু চাব পাৰি আছে পানী হৈছে, বৰষুণ দিছিল। ইণ্ডিকেটাৰটো দি দিছোঁ, প্ৰথমে ক্ৰছ কৰি লওঁ। আৰু এয়া সৰু মাৰ্কেটৰ মাজেদি সোমাই আহিলোঁ, এইটো শ্বৰ্টকাটেদি ডাইৰেক্টলি মানে আমি হাইৱেদি ওলাম, কাৰণ সন্মুখৰ মানে পুলিচ বহি আছে যে, তাতেদি মানে ডাইৰেক্ট বাইক সোমাব নোৱাৰি। সেইকাৰণে এইফালেদি এটা সৰু মাৰ্কেট আছে, এইফালেদি সোমাই দি আছোঁ। সন্মুখৰ পিনে যাই কেনে ডাইৰেক্টলি হাইৱে পাম। আজি হৈছে ছেটাৰডে, সেইকাৰণে মাৰ্কেটত ইমান গাড়ী বাৰু দেখা পোৱা নাই। মানে মাৰ্কেটৰ কথাটো বাদেই দিয়ক, গাড়ী বাৰুতো এনি টাইম চলিয়ে থাকে, কিন্তু আজি ইমান দেখা পোৱা নাই গাড়ী বাৰু, বৰষুণৰ কাৰণে নেকি চাগে। আৰু দোকান বাৰুতো বৰ্তমান সময়ত মানুহ বাৰু কমে, কিমান আৰু ওলাব ঘৰৰ পৰা মানুহ ন। আৰু এয়া হাইৱেত আহি পালোঁ আমি। আৰু ক'ত যাবলৈ ওলাইছোঁ আজি নাজানো, আজি কেৱল এইটো জানো যে বাইক ৰাইড কৰি আছোঁ, সেইটোৱে জানো, বাকী একো নাজানো। হাইৱেত কিছুমান গৰু ছাগলী ভেড়া এইবোৰক মানুহে কিয় এৰিব থৈ দিয়ে, এইবিলাকক এৰিব নালাগে হাইৱেত, এইবিলাক ঘৰৰ সন্মুখতে বান্ধি থৈ দিব লাগে। কিয় বা মানুহে মানুহক বুজি নাপায়। আৰু কিবা কি এক্সিডেণ্ট হ'লে ডাইৰেক্টলি ধৰে ড্ৰাইভাৰক। যদি জীৱ জন্তুটোৰ দুখ, জীৱ জন্তুটো ইয়াত দুখ নাই, কাৰণ জীৱ জন্তু আপোনাৰ য'তে থৈ দিব ই তাতে থাকিব, কিন্তু আমি মানুহ হৈ এনেকুৱা কাম কৰি আছোঁ কিয় বা। দাদা হঠাৎ কৰি কিয় গাড়ীৰ সন্মুখত আহি আছে, বুজিয়ে নাপায় কিয় বা। এইটো যদি এক্সিডেণ্ট হ'লে হয়। আৰু সন্মুখত পাপাকি পৰি আছে, কাৰ লগত বা কথা কৈ আছে নাজানো। পাপাকি পৰিটো কিন্তু ধুনীয়াই লাগছে, মিৰৰত চাব পাৰি আছোঁ, মজা লাগি আছে। এনেকুৱা পাপাকি পৰি যদি মই পটাব পাৰিলোঁ হয়, মজা লাগিলে হয়। কি কৰিম আৰু, কপালতো থাকিব লাগিব ন। আৰু চাব পাৰক চাপৰি ৰাইডাৰ, চাপৰিৰ নিচিনা গৈ আছে চাওক। এইবিলাক ল'ৰা নিশ্চয় চাপৰি, চাওক বিনা হেলমেটত গাড়ী ড্ৰাইভ কৰি আছে। আৰু স্পীডটো মানে লেভেল কি সিহঁতৰ, নিজকে কি যে ভাবে, পকেটত নাই 2 টকা কিন্তু লেভেল দিয়ে এনেকুৱা যে মই কোটিপতিৰ ল'ৰা। হঠাৎ কৰি ঘৰৰ পৰা কল আহিলে যে অভয়পুৰী আছা না তই, মই ক'লোঁ অঁ অভয়পুৰীতে আছোঁ। এটা কাম কৰ, অভয়পুৰীৰ পৰা অলপ ভিতৰত প্ৰাক্তন MLA চন্দন সৰকাৰৰ ঘৰৰ পৰা 100 মিটাৰমান দূৰ এটা ঘৰ আছে, তাৰ ঘৰত মই পইচা পাওঁ। মাকে না দেউতাকে কল কৰিলে, এইটো ভালকৈ দেখা নাই। মাকে কৈছে চাগে যে পইচা পাওঁ, তাৰ সিহঁতৰ ঘৰৰ পৰা লৈ আহ। পইচা লোৱাৰ কাৰণে ঘৰত গৈ আছোঁ। সেইটো ঘৰ প্ৰথমে বিচাৰিব লাগিব, নাজানো সেইটো ঘৰ ক'ত। কেৱল মানুহৰ নামটোৱে জানো, মানুহৰ নামটো কি কল, ৰাজু কল নে প্ৰণৱ কল, কিবা কি ৰাজু বা প্ৰণৱ বুলি যাকে তাকে সুধিলে বেলেগ কৈ দিব। আৰু এয়া সন্মুখৰ মানে আপোনালোকে যিটো ঘৰ চাব পাৰি আছে, এইখন মানে প্ৰাক্তন MLA শ্ৰী চন্দন কুমাৰ চৰকাৰৰ ঘৰ। মজা বনাইছে কিন্তু, MLA মানুহ, ডাঙৰ মানুহ, ঘৰ বাৰীটো অলপ ধুনীয়া হ'বাই লাগে। আমি আৰু গৰীব মানুহ, আমাৰ ঘৰ বাৰী আৰু ফাৰ্ষ্টত কামটো কৰি লওঁ, যিটো কামত আহিছোঁ, মানে পইচা ল'ব লাগে, এইটো আগে কাৰোবাক সুধি লওঁ, আগত কাৰোবাক সুধিব লাগিব, সুধি লওঁ আগতে। কাকো দেখাই পোৱা নাই, কোনফালে বা যাম। খুৰী দুটাক সুধিয়ে চাওঁ নেকি, আগতে যাই চাওঁ আগত, কিবা হয় চিনিয়ে পোৱা নাই মই। হেৰি ৰাজু নে প্ৰণৱ কল, ৰাজুৱে কল চাগে। সন্মুখৰ পানেতো ৰাস্তাও নাই, তেতিয়াহ'লে কোনটো ঘৰ বা। ঘৰত আকৌ কল লগাব লাগে নেকি, মই চিনি পোৱা নাই। এইফালেতো ৰাস্তাও নাই, গাড়ীটো ঘূৰাই লওঁ ফাৰ্ষ্টত। হেৰি ক'ত বা আহিলোঁ, গমেই নাপালোঁ নেকি।
ইফালে টাইমো গৈ আছে, আবার মোৰ চলন্তপাৰাও হেৰি যাব লাগে। ঘৰটো বা কোনটা আৰু মাইনাটোতো গমেই নাপায় ক'ত বা ঘৰ। সন্মুখৰ ফালে দুটা খুৰী আছে, খুৰীকে সুধিব লাগিব, কাৰণ নাজনো আৰু ক'ত যে আহিছোঁ নো। ৰাজু চাহা বুলি কয়। ইফালেই হয় নেকি। এই খুৰী দুটাকে সুধি চাওঁ কি কয়। খুৰী ৰাজুক চিনি পায় নেকি? হেৰি পিলপিলি চিলপিলি মানে ফাইনেন্সত বিক্ৰী কৰে যে, কি ভাল নাম ইয়াৰ প্ৰণৱ নেকি? দোকানত নাকি? দোকানত থেকে পিলপিলি দোকান আছে।